বিশ্বনাথ জিলা প্রশাসনের উদ্যোগত ভারতীয় কৃত্রিম অঙ্গ নির্মাণ নিগমের সহযোগত দিনজোড়া কার্যসূচীরে সামাজিক অধিকারিতা শিবির আয়োজন করা হয়। বিশ্বনাথ চারিআলির কমলাকান্ত নাট্য সমাজত ভারত সরকারের ADIP আসনির অধীনত দিব্যাঙ্গজনক সাহায্য আর সহায় সঁজুলি বিতরণ করে। ভারত সরকারের সামাজিক ন্যায় আর সবলীকরণ মন্ত্রালয়ের রাজ্যিক মন্ত্রী কুমারী প্রতিমা ভূমিকে মুখ্য অতিথি হিসাবে এই কার্যসূচীর ভার্চুয়ালি ভাষণ প্রদান করে। উক্ত অনুষ্ঠানত তেজপুর সংসদীয় সমষ্টির সাংসদ পল্লব ভূষণ দাস, বিশ্বনাথ বিধানসভা সমষ্টির বিধায়ক প্রমোদ বরঠাকুর, জিলা উপায়ুক্ত মনীন্দ্র নাথ ঘাটে, আরক্ষী অধীক্ষক নবীন সিংর উপরও জিলা প্রশাসনের বহুকেইগৰাকী বিষয়া উপস্থিত থাকে। সভার মাধ্যমে আমি ইয়াত বিশ্বনাথ উন্নয়ন খণ্ডৰ অন্তর্গত 100গৰাকী দিব্যাঙ্গ ব্যক্তিলৈ আমি কিছু তেওঁলোকৰ সুবিধা হোৱাকৈ সামগ্রী আজি বিতৰণৰ অনুষ্ঠান আছিলে। ইয়াৰ লক্ষ্য হৈছে, কাৰণ আমি আজাদী কা অমৃত মহোৎসৱ উদযাপন কৰি আছো আৰু আমি সামাজিক অধিকাৰটো যাতে সকলোৱে অনুভৱ কৰিব পাৰে তাৰ বাবে কেন্দ্রীয় চৰকাৰে বিশেষ পদক্ষেপ গ্ৰহণ কৰিছে। সেইকাৰণে সমাজৰ সকলোতকৈ যিসকল বিশেষভাৱে সক্ষম ব্যক্তি, যিসকলক দিব্যাংগ বুলি পেলাই আমি কওঁ, তেওঁলোকক আমি কেনেকৈ সহায় কৰিব পাৰোঁ, সেইকাৰণে কেন্দ্ৰীয় চৰকাৰ ৰাজ্য চৰকাৰে সন্মিলিত প্ৰচেষ্টাত আমি তেখেতসকলক কিছু সামগ্ৰী প্ৰদান কৰিছোঁ যাতে তেওঁলোকৰ সামাজিক বা ব্যক্তিগত জীৱন কিছু যাতে সকাহ তেওঁলোকে পাব পাৰে আৰু পৰিয়ালবৰ্গৰ কিছু যাতে সকাহ তেওঁলোকে পাব পাৰে সেই প্ৰয়াস কৰা গৈছে। এই অনুষ্ঠানলৈ নমস্কাৰ জনাইছোঁ। আজি কেন্দ্ৰীয় চৰকাৰৰ অধীনত এলিমকৈ যি আমাক বস্তু প্ৰদান কৰিলে সঁচাকৈ আনন্দ লাগিছে আৰু খুব ভাল লাগিছে। আৰু তাতকৈ ভাল লাগিছে এইজন এজন আমাৰ সন্মানীয় শিক্ষাগুৰু, আজি বিশ্বনাথ সমষ্টিৰ MLA আৰু বিধায়ক, আজি গৌৰৱবোধ কৰিছোঁ এইজন এজন দেৱতুল্য ব্যক্তি, যিজনে প্ৰথম কাৰ্যভাৰ লৈয়ে মোৰ শাৰীৰিক অক্ষমতাৰ ওপৰত গুৰুত্ব নিদিলে, তেখেতে মোৰ যিটো মানে সংস্কৃতিৰ দক্ষতা তাৰ ওপৰত গুৰুত্ব দিছে, দি তেখেতে মই একেলগে হৰিচৰ্চা কৰিব পৰাকৈ তেখেতে প্ৰথম কাৰ্যভাৰ লৈয়েই এভাগী নামঘৰ দিছে আৰু আজি সেইজনা দেৱতুল্য ব্যক্তিক মই শ্ৰদ্ধা আৰু সেৱা জনাইছোঁ। নিউজ 12 অসম নৰ্থ ইষ্ট, যাত্ৰা আমাৰ অবিৰত, সংকল্প অপ্ৰতিৰোধ্য।